Precise Prof Hungbat. IPL Rujoli Loham Hontan Rian Porak. Rajasthan Royals Joel Abhor Ulexuka Borangoniak Borhale Rian Porake. Honibara Hontia Mumbai Indians of Birute Matron Trista Bolote at a over boundary Aru Pasta boundary Hoha Mutrial Isran Hongrakore all rounder Gurake. Kelkona Rajasthan Dole Pass Wicket Joel of Kore. অসমীয়াৰ স্বাভিমান গামুছা ককালত লৈ খেলপথাৰত নামিল ৰিয়ান পৰাগ আলোকচিত্ৰ আবদ্ধ আমি দেখুৱাইছো আইপিএলত উজলিল এনেদৰে অসম সন্তান ৰিয়ান পৰাগ ৰাজস্থান ৰয়েলছৰ জয়লাভৰ উল্লেখযোগ্য পৰাঙ্গনি আগবঢ়াইছে ৰিয়ানে শনিবাৰ সন্ধিয়া মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে মাত্ৰ 29টা বলতে এটা অভাৰ বাউণ্ডৰী আৰু 5টা বাউণ্ডৰী সহ মুঠ 43 ৰান সংগ্ৰহ কৰিছে খেলখনত ৰাজস্থান দলে 5 উইকেটৰ জয়লাভ কৰিছে আৰু অসমীয়াৰ স্বাভিমান গামুছা ককালত লৈ এনেদৰে খেলপথাৰত নামি পৰিল ৰিয়ান পৰাগ এবাৰ আকৌ এবাৰ মোদী চৰকাৰ গান গালে বিধায়িকা আঙুৰলতা ডেকাই বিজেপি নেত্ৰী তথা বিধায়িকা আঙুৰলতা ডেকাক এনেদৰে প্ৰচাৰ চলোৱা দেখা গল পলাশবাৰী সমষ্টিত গুৱাহাটী সংসদীয় সমষ্টিৰ বিজেপি প্ৰাৰ্থী কুনুজাৰ হৈ প্ৰচাৰ চলাই সমষ্টিবাসীৰ সৈতে মত বিনিময় কৰা আঙুৰলতাই গীত মিটৰ মাজে মাজে ৰক্ষিকতাপূৰ্ণ কথাৰে ৰাজক আমোদ দি আকৰ্ষণৰ চেষ্টা অভিনেত্ৰী বিধায়িকা গৰাকী So, in a Kabra Mosolo. Koradoga smart operati, Kajokalape, Soku, Kapala Tulise Hokolre, Gari Sokar, Hitra to Lal, Duikuti, Tris Laktoka, Lugo Hoba Riverson Mazote, Gari Sokar, Hitra Toka, Horbra Horsestaya operati, Nirbasoni, Ayu Kotruhuar, Babe, and Edward Honor, Horbra Babe Nito, Nutun Kukola Bolomon Gurse, Gari Sokar, Hitra, Horai, Bipul Women at Honkini, Bengalopra, Simoga, Aru, Hadravati, Kohia, and Isidarki, Homoswate, and Edre. জালত পৰিছে গাড়ীৰ স্পেয়াৰ টায়াৰ ভিতৰত কুমাই নিয়া টকাখিনি পৰিমাণ হৈছে 2 কোটি 30 লাখ গোপাল খবৰ ভিত্তিত আৰক্ষী অভিযান চলাই উদ্ধাৰ কৰিবলৈ সক্ষম হৈ ধনখিনি আনে অভিযানত গোৱাৰ আয়কৰ বিভাগে দুজন গহনা ব্যৱসায়ীৰ পৰা জব্দ কৰিছে প্ৰায় 40 লাখ টকা তাৎপৰ্যপূৰ্ণ কথাটো হ'ল যে জব্দ কৰা টকাখিনি বেছিভাগে বিমুদ্ৰাকৰণৰ আগত প্ৰচলিত টকা আৰু শনিবাৰ দিনটোত গোৱা আৰু কৰ্ণাটক আয়কৰ বিভাগ আৰু আৰক্ষী অভিযানত 4 কোটিৰ অধিক টকা জব্দ কৰা হৈছে কর্ণাটকৰ গাড়ী সকাৰ ভিতৰত এনেৰ 2 কোটি টকা উলাইছে আৰু ইয়া দেখিবলৈ পাইছে আপোনালোকে কর্ণাটকৰ স্মার্ট অপৰাধীৰ এই কাণ্ড জৰ ইতিমধ্যে আমি দেখুৱাইছো গাড়ী সকাৰ ভিতৰত 2 কোটি 30 লাখ টকা উলাইছে আৰু কি গোপন পুত্ৰৰ ভিত্তিত এই অভিযান চলাইছে যেতিয়া লোকসভা নিৰ্বাচনৰ মাজতে বৰ্তমান নিৰ্বাচনৰ বাবে যেতু অত্যাধিক টকা কৰি আনিব নোৱাৰে কিন্তু ইয়া আৰক্ষী চকু ধুলি দিয়ে এনেদৰে অপৰাধী কৰিছিল ইয়া সক্ৰান্তক ইন্টাৰ পিছতো আৰক্ষীৰ জালত পৰিছে ইয়া টকা খবৰাকাৰী নির্বাচন আয়োগ কঠোরভাবে এনেদরে ধনৰ সৰবৰহৰ বাবে নিত্য নতুন কৌশল অৱলম্বন কৰিছে অপৰাধী আৰু গাড়ীৰ চকাৰ ভিতৰত বিপুল পৰিমাণে ধন লৈ আনিছিল বেংগালুৰুৰ পৰা সিমাকু আৰু ভদ্ৰপতি লৈ আৰু গাড়ীৰ স্পেয়াৰ টায়াৰ ভিতৰত আনিছিল এই 2 কোটি টকা 2 কোটি 30 লাখ টকা লৈ আনিছিল কিন্তু গোপৰ খবৰৰ ভিত্তিত আৰক্ষী চলাচল অভিযান আৰু উদ্ধাৰ কৰিবলৈ সক্ষম হৈ ধনখিনি আৰু আনে অভিযানত গুৱাৰ আয়কৰ বিভাগে দুজন গহনা ব্যৱসায়ীৰ পৰা জব্দ কৰিছে 40 লাখ টকা খোৱালকুছিত এমজিভিকে ভানুৰ নিৰ্বাচনী সভাত নিশাই গোটপ্ত পৰিস্থিতিৰ উদ্ভৱ হয় তেজপুৰ কংগ্ৰেছ প্ৰাৰ্থী ভানুৱে ভাষণ দি থকাৰ সময়তে মঞ্চলৈ শিলগুটি নিক্ষেপ দুৰ্বৃত্তৰ গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী ববিতা শৰ্মাৰ হৈ খোৱালকুছিত নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ সময়ছোৱাতে সংঘটিত হৈছে ঘটনা আনহাতে কংগ্ৰেছৰ সভাস্থলীত বিজেপিৰ পতাকা উৰুৱাৰ লগতে মোদী জিন্দাবাদ ধৰি বিচাৰকাংশ বিজেপি কৰ্মীয়ে নিৰ্বাচনী প্ৰচাৰ চলাই আছিল এনেদৰে
এম জি ভিকে ভানুৱে আৰু সেই সময়ছোৱাতে শুৱালকুছিৰ থানুলৈ কিলকুটিলিখে পইচা ডুবি থয়। যাৰ পিছত এম জি ভিকে ভানুৱে উভতি ধৰিছে মঞ্চত, তেওঁ ভাষণ দি আছিল, সেই মঞ্চতে এনেদৰে দেখিবলৈ পোৱা গ'ল। আৰু এইখন মঞ্চৰ কাষতে যিসকল লোক আছে তেওঁলোকৰ মাজতে আকৌ কিছুসংখ্যক লোকে বিজেপিৰ পতাকা ওলোৱা পৰিলক্ষিত হৈছে। কংগ্ৰেছৰ সভাস্থলীত মোদীৰ শ্লোগান দিয়াৰ পিছতে সৃষ্টি হৈছিল এক উত্তপ্ত পৰিস্থিতিৰ, তীব্ৰ উত্তেজনাৰ সৃষ্টি হৈছিল। অৱশ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে আৰু ইফালে মঞ্চলৈ শিলগুটি নিক্ষেপ কৰা আৰু বিজেপি কৰ্মীৰ জড়িত অভিযোগ কংগ্ৰেছ কৰ্মী। আমি গান্ধীজি জন্ম দেখ আমার কংগ্রেস পার্টি যে গান্ধীজি বানাইছে আমার কংগ্রেস পার্টি গান্ধীজি পার্টি আমার পার্টি গান্ধীজি সংস্কৃতি আমি বিরোধিতা নকরো। আর পত্তর দিও মানে দিও হয়ে আসো কি পত্তর দিব লাগে আপনার দিও মানে একটু নক পত্তর লম পত্তর লম কি স্লোগান দিব লাগে দিও মোর সম্মুখত কি হবে দিও মো স্লোগান শুনি তারপর কম আপনার অসমীয়া নহয় আপনার অসমীয়া সম্মেলন জীৱিকে ভানুৱাৰ এয়া মঞ্চৰ পৰা ভাষণ যে যিসকলে শিলগুটি নিক্ষেপ কৰিছে তেওঁলোক অসমীয়া মানুহ নহয় আৰু মোৰ সন্মুখতেই শ্লোগান দিয়ক বা মোৰ সন্মুখতেই আৰু শিলগুটি মাৰক, মই ইয়াতে ৰৈ আছোঁ, এনেধৰণে তেওঁ মঞ্চৰ পৰাই ভাষণ প্ৰদান কৰিছিল। আৰু দেখিবলৈ পোৱা গ'ল ভানুলৈ শিলগুটি নিক্ষেপৰ আঁৰত বিজেপি কৰ্মীৰ জড়িত অভিযোগ আনিছে ৰিপুণ বৰাই। হতাশগ্ৰস্ত হৈ হিমন্ত বিশ্বৰ সমৰ্থকে আক্ৰমণ কৰাৰ অভিযোগ প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ ভয় ভাবুকিৰে কংগ্ৰেছক হিমন্ত বাহিনীয়ে দমন কৰাৰ চেষ্টা চলোৱা বুলি মন্তব্য ৰিপুণ বৰাৰ। আৰু এই ঘটনাক তীব্ৰ গৰিহণা দিয়াৰ লগতে দোষীক শাস্তি প্ৰদানৰ দাবী জনাইছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই। নাই, এইটো এটা জঘন্য কাম আৰু এইবিলাক হিমন্ত বিশ্ব শৰ্মাৰ দালাল, তেওঁৰ গুণ্ডা বাহিনীয়ে এইবিলাক কাম কৰিছে, এইবিলাক গণতন্ত্ৰৰ প্ৰতি ভাবুকি। কাৰণ এই হিমন্ত বিশ্ব শৰ্মা আচলতে হতাশগ্ৰস্ত হৈ গৈছে। তেওঁৰ জালুকবাৰীত, শুৱালকুছিত, জালুকবাৰীত তেওঁৰ ভেটি উচন হ'ব ধৰিছে আৰু সেইকাৰণে তেওঁ হতাশগ্ৰস্ত হৈ তেওঁ অন্য ধৰণে ভানুক বাধা দিব নোৱাৰি ভয় ভাবুকিৰে গুণ্ডা লগাই শিলগুটি দলিয়াই এইটো তেওঁক ভাবুকি দিছে। আমি ইয়াক গৰিহণা দিছোঁ, কণ্ডেম কৰিছোঁ আৰু আমি বিজেপি চৰকাৰৰ ওচৰত দাবী জনাইছোঁ তেনেকুৱা দোষীক, কালপ্ৰিতক অতি সোনকালে ধৰি শাস্তিৰ ব্যৱস্থা কৰিব লাগে।